নমস্কাৰ আছামিছ এডুকেশ্যন ইউটিউব চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ এই এইচ এছৰ ৰিজাল্টক লৈ আচলতে বহুত চিন্তা হৈ আছে ষ্টুডেণ্টসকলৰ মই এইটো ভিডিঅ' এইকাৰণে বনাই দিছোঁ আপোনালোকক আপোনালোকৰ আপোনালোকে যাতে চিন্তা কৰি নাথাকে আৰু এইচ এছৰ ৰিজাল্ট অতি সোনকালে মুকলি হ'ব আৰু আপোনালোকে যদি চায় তেতিয়াহ'লে ফেক নিউজ বহুতখিনি ওলালে আৰু কালি আপোনালোকে এখন ফেক ন'টিছ পাইছিলেই নিশ্চয় আৰু সেই বিষয়ে মই ভিডিঅ' বনাই দি থোৱা আছে এইখিনিতে কৈ থ'ব বিচাৰিছোঁ আপোনালোকে যদি আমাৰ চেনেলৰ ভিডিঅ' চাই ভাল পায় প্ৰথমতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ভিডিঅ'টো লাইক এটা কৰিব আৰু সকলোকে শ্বেয়াৰ কৰি দিব এইচ এছৰ ৰিজাল্ট এক মে' দুই মে' তিনি মে' চাৰি মে' পাঁচ মে' পাঁচ মে'ৰ ভিতৰত মুকলি হ'ব বুলি কৈছিলে শিক্ষামন্ত্ৰী ৰণোজ বেগদেৱে কোৱা মতে এপ্ৰিল মাহৰ লাষ্টৰ ফালে নাইবা মে' মাহৰ ফাৰ্ষ্ট উইকত মে' মাহৰ পাঁচ তাৰিখ খুব বেছি পাঁচ এপ্ৰিল পাঁচ মে'লৈকে তেওঁ ৰিজাল্ট ঘোষণা হৈ যাব বুলি কৈছিলে ছ' সেইকাৰণে মই এটা কথাই আপোনালোকক ক'ব বিচাৰোঁ এক তাৰিখ বন্ধ আছে কাইলৈ আৰু পাঁচ তাৰিখ পাঁচ তাৰিখ হৈছে দেওবাৰ ছানডে' পৰিছে এক তাৰিখ আৰু পাঁচ তাৰিখ আপোনালোকে এই দুটা দিন বন্ধ দিন হয় এক তাৰিখটো হৈছে লেবাৰ ডে' শ্ৰমিক দিৱস দুই তাৰিখ তিনি তাৰিখ চাৰি তাৰিখ এই তিনিদিনৰ ভিতৰত আপোনালোকে ৰিজাল্ট পাই যাব আৰু ভিডিঅ'টো সকলোকে আপোনালোকে শ্বেয়াৰ কৰি দিব আৰু এইখিনিয়ে আছিলে ধন্যবাদ